Hello everyone, welcome back to my vlog. Aru eitu hoise Lachungot moi thokaru jitu bohute dangor aru bohute clean aru ekdom best mane clean hole main kotha moi bhal pa aru bathroom o bohut dhuniya asile clean asile tar uporot cover do duta dise best mane aru main bhal laga bostu tu hoise আৰু এটা ভাল লগা কথা হৈছে যে ইয়াৰ দাদাজন হৈছে অসমীয়া সো আমি মানে আলু পিটিকা বা শাক এইবোৰে খাব পাইছোঁ যিটো মানে আমাৰ অসমীয়া মানুহে খাই বহুতে ভাল পায় ডিটেইলছখিনি বাৰু মই শেষৰ ভিডিঅটোত দি দিম গোটেইখিনি সো যাতে আপোনালোকে আহিব পাৰে আমার গাড়ি স্টার্টে হওয়া নাই কারণ রাতে -12 আছিল আর গোটে রাতে স্নোফল সো পুরো পাইপত বরফ জমে গেছে আর নাও ম্যাগি টাইম গরম গরম ম্যাগি সেদিন আহিছিল হে যাবই হল কিন্তু বেস্ট হোটেল বেস্ট রুম বেস্ট খানা সকলোবর বেস্ট গোটে লাসিং ট্রিপটোই বেস্ট আর তাতকৈ বেস্ট হয়েছে যে আমি স্নোফল পাইছি We'll come again. Thank you. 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 Bye bye, Lachung. মোৰ যে ইয়াৰ পৰা যাবই মন নাই সদায় ভাবি থাকোঁ ট্ৰিপটো শেষে হ'ল কিয় যে মই ইয়াতে জন্ম নাপালোঁ কি ধুনীয়া ইমান বৰফ পৰি থাকে মই মানে বৰ মিছ কৰিম কি কৰিম উপায়টো নাই যাবতো লাগিবই আৰু অহাৰ আশাৰে মনত সান্তনা দি গৈ আছোঁ আৰু যাৰ দিনা মমো খাইছিলো আৰু সেইখেনতে আজিও খাবাইছো আমি চফ্ট চফ্ট সো টেষ্টি মন প্ৰসন্ন হৈ গয়া আণ্ডাৰ আইচক্ৰীম মজাই বেলেগ এই যে আমাৰ কথা শেষ নহয় নন ষ্টপ কথা কৈছো দেই আমি কিন্তু গেংটক আহি পাই গ'লোঁ এই বাজাৰ ষ্টপৰ পৰা নামি এতিয়া হোটেললৈ গৈ আছোঁ খোজকাঢ়ি কাৰণ বেছি দূৰ নহয় তো খোজকাঢ়ি অলপ এক্সপ্ল'ৰ কৰি যাওঁ নে কি কয় কি ক'লেহে মজাটো লাগে বেগ দাঙি দেখি সব বনোৱা আছে ইমান মৰম লগা আৰু এইখন আছে বেকাৰ্স কেফে সো ফাৰ্ষ্ট মই কিবা এটা খাই লওঁ দেই হ'ল হট চকলেট বহুত টেষ্টি আছিলে আৰু ঠাণ্ডাত হট চকলেট খাই বেছি মজা লাগে পুৰা খ্ৰীষ্টমাছৰ গিফ্ট
ইমান ধুনীয়া ধুনীয়া আৰু কেফেখন যে মোৰ বৰ মজা লাগিছে তাকেই লিখি দিলোঁ ইয়াত আহিছে বৰ মজা লাগিছে একদম পুৰা খ্ৰীষ্টমাছ ফাই আৰু এইখন হৈছে বেকাৰ্ছ কেফে আৰু পুৰা এম জি মাৰ্কেটৰ মাজতে আছে চ' আপোনালোকৰ কেতিয়াবা আহিব খুজিলে আহিব পাৰিব আৰু বহুত ভাল হয় এইবাৰ আহিছোঁ আৰু চুপ খাবলৈ কৰ্ণ চুপ যিটো মোৰ বহুত ফেভৰেট হয় আৰু ৰাতি ভাত নাখাওঁ বুলি ভাবিছোঁ যিহেতু চুপকে খাই লৈছোঁ আৰু এয়া দেখিছে নহয় মোবাইলত পুৰা বিজি চ' মই ফটোকেইটা আপলোড কৰিলোঁ চ' আজিলৈ এইখিনিয়ে এণ্ড বাই বাই।